আৰম্ভ হল পবিত্ৰ ৰমজান মাহ। ৰমজানক লৈ সকলোৰে মাজত ব্যাপক উৎসাহ। পিছে ৰমজান মাহ উপলক্ষে এতিয়া বজাৰত লাগিছে জুই। মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণক। আৰম্ভ হল পবিত্ৰ ৰমজান আৰু ৰমজান মাহৰ লগে লগে মূল্যবৃদ্ধিয়ে এতিয়া আকাশ চুইছে। ৰমজানৰ অজুহাত দেখুৱাই ফল মূলৰ পৰা মাছ মাংসৰ বজাৰলৈ সকলোতে এতিয়া মূল্যবৃদ্ধিৰ জুই। আপুনি যদি এইকেইদিনত ফল মূলৰ বজাৰলৈ যোৱাৰ কথা ভাবিছে, তেন্তে পূৰ্বৰ তুলনাত খৰচ কৰিবলৈ সাজু হওক। এসপ্তাহ পূৰ্বৰ 160ৰ পৰা 180 টকীয়া আপেলৰ এতিয়াৰ দৰ প্ৰতি কেজিত হৈছেগৈ 200 টকা পৰ্যন্ত। প্ৰতি কেজিত 180 টকা মূল্যৰ আঙুৰৰ দৰ বৃদ্ধি পাইছে 200ৰ পৰা 220 টকা পৰ্যন্ত। মৌচুমীৰ দাবো এসপ্তাহ পূৰ্বৰ প্ৰতি কেজিত 80 টকাৰ পৰা বৰ্তমান হলগৈ 120 টকা। প্ৰতি কেজি ডালিম হলগৈ 150 টকাৰ পৰা 200 টকালৈ। ডালিম কা ৰেট থোৰা বঢ় গিয়া আৰু গ্ৰেপছ কা ভি বঢ়া হে আৰু আপেল কা ভি বঢ়া হে। মাংসৰ বজাৰতো এতিয়া জুই চাই দাম। এসপ্তাহ আগলৈ লোকেল মুৰ্গী মাংসৰ দাম আছিল 360 টকা আৰু এতিয়া এই মূল্য হৈছেগৈ 440 টকা। ছাগলী মাংসৰ দামেও অতিক্ৰম কৰিছে 500ৰ ঘৰ। অন্য মাছৰ কথা নকলেও ৰৌ ভকুৱাৰ দামে কন্দুৱাব আপোনাক। ৰমজানৰ পূৰ্বৰ প্ৰতি কেজি 300ৰ পৰা 320 টকীয়া ৰৌ মাছৰ দৰ এতিয়া হৈছেগৈ 350ৰ পৰা 370 টকা পৰ্যন্ত। 350 টকীয়া ভকুৱাৰ দাম হৈছেগৈ 400 টকা। আৰু এই মূল্যবৃদ্ধিক লৈ বিমূৰত পৰিছে স্বয়ং ব্যৱসায়ীসকলো। বিক্ৰী কমি যোৱাৰ ফলত পানীত হাঁহ নচৰা অৱস্থা হৈছে ব্যৱসায়ীসকলৰ। লোকেল মুৰ্গী 440-420 টকা দিওঁ আৰু। কাষ্টমাৰ এতিয়া কি ক'ব আৰু, কাষ্টমাৰ আহে আৰু দাম শুনি কিনে গুচি যায়। ৰৌ আমি 320 কিনিছোঁহে, 350 বেচিব লগা হয় আৰু, ভোগা মেক্সিমাম 400 টকা। পিছে ৰমজানৰ আৰম্ভণিৰ লগে লগে বজাৰত হোৱা এই মূল্যবৃদ্ধিৰ আঁৰত কোন, কিহৰ বাবে হঠাৎ দাম বাঢ়িল সমূহ সামগ্ৰীৰ, জড়িত হৈ আছে নেকি কোনো বৃহৎ চিণ্ডিকেট চক্ৰ, এই মুনাফা লোভী চক্ৰটোক নাকি লগাব পাৰিবনে প্ৰশাসনে? কেমেৰাত বিপ্লৱ পালৰ সহযোগত দীক্ষিতা বৰা, নিউজ 18, অসম, নৰ্থ ইষ্ট।